হয়, শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে এতিয়া বাগিচাই বাগিচাই প্ৰচাৰ অভিযান আৰম্ভ কৰিছে আৰু বিশ্বনাথৰ কেইবাখনো চাহ বাগিচাত তেওঁ চাহ বাগিচাৰ শ্ৰমিকসকলৰ কাষলৈ গৈ ইতিমধ্যে ভূত ভিক্ষা কৰিছে। আৰু এই মুহূৰ্তত প্ৰেমলাল গঞ্জু দিৰিং চাহ বাগিচাত আছে আৰু আমি ইয়াৰ দৃশ্য দেখুৱাইছোঁ। দিৰিং চাহ বাগিচাত কেইবাখনো তেওঁ সভাত অংশগ্ৰহণ কৰিছে আৰু ধৰ্মীয়ই হওক বা ৰাজনৈতিকে হওক সভাসমূহত অংশগ্ৰহণ কৰি ইতিমধ্যে তেওঁ যি তেওঁৰ ভূত ৰাইজৰ পৰা তেওঁ ভূত বিচাৰিছে। আপুনি বাগিচাই বাগিচাই দেখিবলৈ পোৱা গৈছে যে আপুনি প্ৰচাৰ অভিযান ইতিমধ্যে তীব্ৰতৰ কৰি তুলিছে, ৰাইজৰ মাজলৈ বাগিচাৰ ৰাইজৰ মাজলৈ কি সমূহ ইছ্যু লৈ আহিছে? নিশ্চয় এইটো নিউজ এইটিনক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মোক মানে তেওঁ প্ৰচাৰ কৰাৰ কাৰণে আপুনি যিটো সমূহ কৰ্মকৰ্তাক মই অভিনন্দন জনাইছোঁ। মই বাগিচাই বাগিচাই গাঁৱে গাঁৱে ঠিক প্ৰচাৰ নাই ধৰ্মীয় এটা অনুষ্ঠান তাত আহিছোঁ, মনৰ ভাৱবিলাক কৈছোঁ, ভাল লাগিছে, একো ধৰণৰ ৰাজনৈতিক কথা মই কোৱা নাই, তেওঁলোকে মানে চিনাকি হৈছে, মোক তেওঁলোকে আদৰণি জনাইছে আৰু ভাল লাগিছে, চবৰে চিনাকি হৈছে, কথা পাতিছোঁ, এইটো এটা আদান প্ৰদান আছে, চিনাকি আছে, গৈ আছে মানুহৰ মাজত, সোমাইছোঁ, গৰি আছোঁ, বাকী ৰাইজৰ ওপৰত কৰ্মৰ ওপৰত মাজত আশীৰ্বাদ। চাহ বাগিচাৰ শ্ৰমিকসকলৰ যথেষ্ট সমস্যা আছে, চাহ বাগিচাসমূহত আপুনি যিহেতু আহিছে, কেনেকুৱা ধৰণৰ তেওঁলোকৰ লগত কি কথা পাতিছে, সমস্যাসমূহ কেনেধৰণে নিৰ্মূল কৰাৰ কথা চিন্তা চৰ্চা কৰা হৈছে? নাই আপুনি চাওক, ইয়াত ডিং চাহ বাগিচা, ইয়াত ইমান ৰাস্তা ঘাট পানী আপুনি দেখিছে, ইমান ভিতৰৰ পৰা ৰাস্তা ঘাট নাই, ইয়াত অৱস্থা নাই, পানীৰ অৱস্থা নাই, আৰু সমস্যাটো চাহ শ্ৰমিক আদিবাসী সমস্যা, ইমান সমস্যা, আজিলৈকে মাটিৰ পাটাৰো নহ'ল, আজি হাজিৰা নাবাঢ়িলে, আজি আপোনাৰ জনজাতিকৰণটো নহ'ল, কিমান সমস্যা আছে, এই সমস্যা বহুত সমস্যা, এই সমস্যাখিনি নিশ্চয় এটা সময়ত যদি মই MP হওঁ, জাতীয় জনগোষ্ঠীৰ সময় আছে, সকলো মানে জাতীয় জনগোষ্ঠীৰ সমস্যাবিলাক আছে, নিশ্চয় মই দাঙি ধৰিম। হয়, আপোনাক দেখিবলৈ পোৱা গৈছে যে বাগিচাতে হওক বা অন্যান্য স্থানতে প্ৰচাৰ চলাতে আপুনি ঝুমুৰ গীত পৰিৱেশন কৰিছে, এই মুহূৰ্তত যদি এটা ঝুমুৰ গীত আপুনি পৰিৱেশন কৰে নিশ্চয় আমাৰ দৰ্শকসকলে নিশ্চয় ভাল পাব। আমরা হলি আসামবাসী, নানা জাতি উপজাতি রে, সবাই মিলে গরিব সুনার আসাম, আসাম হামদের প্রাণের প্রাণ, সবাই মিলে গরিব সুনার আসাম, আসাম হামদের প্রাণের প্রাণ। ধন্যবাদ জনাইছো। আসলে আৰু এটা প্ৰশ্ন আছে আপোনালোকে যে আপোনাৰ বিৰোধী BJP প্ৰাৰ্থীগৰাকীয়ে কৈছে আপুনি যে 2 লাখ ভোটত জয়লাভ কৰিম বুলি উল্লেখ কৰিছে, কি আপোনাৰ অলিক কল্পনা বুলি কৈছে? নাই তেখেততে ক'বই, তেখেতসকলে ক'বই আৰু কথা, তেখেত ধন জন্ত আছে, গভৰ্ণমেণ্ট আছে, তেওঁলোকৰ MLA আছে, চব আছে, মই কিন্তু মোৰ মনৰ পৰা কৈছোঁ আৰু তেওঁলোকে যে তেওঁলোকে ভয় খাইছে, তেওঁলোকে ভয় নোখোৱাহেঁতেন, তেওঁলোকে কৈছে, মিডিয়াত কৈছে, প্ৰচাৰ হৈছে, তেওঁলোকে কৈছে যে এটা এটা বুথে যদি মণ্ডলে মোক 1 লাখকে ভোট দিব তাক 3 লাখ টকা দিম, এটা হাই যদি বুথে যদি মোক ভোট দিব তেওঁলোকক তেনে 50,000 টকা দিম, কিহৰ কাৰণে তেওঁলোকে ভয় খাইছে? সাধাৰণ মানুহ এটাৰ লগত আপোনালোক জানে মোৰ টকা পইচা নাই, মই সাধাৰণ ফেমিলিৰ পৰা আহিছোঁ, সাধাৰণ ব্যক্তি এজন, ইমান ভয় খাবলৈ কিয়? তোমাৰ চৰকাৰ আছে, MLA আছে, চব আছে, তেওঁলোকৰ ইমান ভয় খাইছে একেলগে, মোৰ মনে কৈছে মই জিকিম। হয়, ধন্যবাদ জনাইছো। এয়া আছিলে প্ৰেমলাল গঞ্জু আৰু ইতিমধ্যে তেওঁ বাগিচাই বাগিচাই দেখিবলৈ পোৱা গৈছে যে প্ৰচাৰ চলাই আছে দিৰিং চাহ বাগিচাত, এই মুহূৰ্তত ইয়াৰ দৃশ্য দেখুৱাই আছো, দিৰিং চাহ বাগিচাত তেওঁ প্ৰচাৰ চলাইছে, ৰাইজৰ মাজলৈ আহিছে, তেওঁ চাহ বাগিচাৰ মাজত এনেধৰণে শ্ৰমিকসকলক লগ ধৰিছে, সমান্তৰালভাৱে যিসমূহ সভা আছে, ৰাজনৈতিক সভাই হওক বা ধৰ্মীয় সভাই হওক, সকলোতে অংশগ্ৰহণ কৰিছে, ৰাইজৰ কাষলৈ গৈছে আৰু তেওঁৰ যি প্ৰচাৰ, সেই প্ৰচাৰ কাৰ্য আচলতে তীব্ৰতৰ কৰি তুলিছে।